Hello everyone, Light India channel, apunalu khokoluke swagatam janaisu. Akha korisu apunalu khokoloi bhale ase, moi bhale asu. Aji moi apunalukor babe 2024 sonot 78 songkhok swadhinota dibokhor ekhon bhakhon loaisu. Bolok tende dei nokorako aji video tu loi agbaru. Namaskar, sonmanio ajir hobhar hobhapoti mohudoi, swadhar shikshaguru hokol hobhat upasthit atithi brindo aru mor moromor dada baideo bhaiti bondi totha moromor bondhu bandhobi hokol. পোনপ্রথমে মই আজি এই সভাত উপস্থিত সকলোকে 78তম স্বাধীনতা দিবসৰ বহুত বহুত শুভেচ্ছা জনাইছো আজি এই সভাত মোক দুৱেখাৰ কবলৈ সুযোগ দিয়াৰ বাবে সকলোকে ধন্যবাদ জনাইছো কিবা ভুল হলে শুধৰাই দিব আজি 15 আগষ্ট আমি সকলোৱে জানো যে আজি এই দিনটোতে 1947 চনত ভাৰতবৰ্ষই ব্ৰিটিছ শাসনৰ পৰা মুক্ত হৈছিল অৰ্থাৎ স্বাধীনতা লাভ কৰিছিল তেতিয়াৰ পৰাই 15 আগষ্ট তাৰিখটো স্বাধীনতা দিবস হিচাপে পালন কৰা হয় এই স্বাধীনতাৰ আৰত লুকাই আছে বহু দেশপ্ৰেমীৰ আত্মবলিদান অসমকে আদি কৰি ভাৰতৰ বিভিন্ন প্ৰান্তৰ লোকে এই সংগ্ৰামত আগভাগ লৈছিল এই সেগন মই স্বাধীনতা সংগ্ৰামত যোগদান কৰা সকলো বীৰ বিৰংগনা আৰু আত্মবলিদান দিয়া শহীদসকলক শতকোটি নমন জনাইছো ভাৰতৰ ইতিহাসে সকলোবোৰ প্ৰকাশ কৰে আমাৰ পূৰ্বপুৰুষ আৰু পূৰ্বপুৰুষসকলে কেনেদৰে কঠোৰ পৰিশ্ৰম কৰিছিল আৰু ব্ৰিটিছসকলৰ সকলো নিৰ্মম আচৰণৰ সন্মুখীন হৈছিল আমি ইয়াত বহি কল্পনা কৰিব নোৱাৰো যে ব্ৰিটিছ শাসনৰ পৰা ভাৰতৰ বাবে স্বাধীনতা কিমান কঠিন আছিল আমি সকলোৱে এজন ভাৰতীয় হিচাপে গৌৰৱান্বিত অনুভৱ কৰা উচিত আৰু আমাৰ ভাগ্যক প্ৰশংসা কৰা উচিত যে আমি এখন স্বাধীন ভাৰতৰ দেশত জন্ম লৈছোঁ কিমান যন্ত্ৰণাদায়ক আৰু বিপদজনক সংগ্ৰামৰ ফলত স্বাধীনতা সেই উপহাৰ স্বাধীনতা সংগ্ৰামীসকলে আমাক দিছে গতিকে এই অগ্ৰগতি দেশৰ দেখে লৈ আমাৰ আগন্তুক প্ৰজন্মক এখন শক্তিশালী দেশ প্ৰদান কৰাটো আমাৰ চূড়ান্ত কৰ্তব্য শেষত পুনৰবাৰ সকলোকে স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাই মই মোৰ সমূহ বক্তব্য সামৰণি মাৰিলোঁ কিবা ভুল হ'লে ক্ষমা কৰিব ধন্যবাদ আজি এই ভিডিওত ইমানে আজি এই ভিডিওটো চাই কেনে পালে কমেন্টত জনাব আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিব আজিৰ কাৰণে ইমানে আকৌ নেক্সট ভিডিওত লগ পাম বাই